আমি আহ্বান জনাব বিচাৰিছোঁ অসম চৰকাৰক যাতে অতি সোনকালে তাৰমানে ৰাজ্যপালৰ শাসনটো শেষ নোহোৱাৰ আগতে তাৰমানে আমাৰ নিৰ্বাচনটো পাতি তাৰমানে ৰাইজৰ যিটো কাম কাজ ডেভেলপমেণ্টৰ কাম বা অৰুণোদয় আঁচনি আদি কৰি যিবিলাক আছে এম এল এ ফাণ্ডৰ কামবিলাক যাতে পেণ্ডিং হৈ আছে সেইবিলাক কৰাৰ কাৰণে আমি চৰকাৰক আহ্বান জনাব বিচাৰিছোঁ খুব কম সোনকালে কম সময়ৰ ভিতৰত নিৰ্বাচনটো পাতি দি তাৰমানে বি টি আই ডিৰ যিকোনো ৰাইজৰ ডেভেলপমেণ্টৰ কামবিলাক সোনকালে হয় তাৰ কাৰণে আমি অসম চৰকাৰক বিশেষকৈ আমি অসম গণ পৰিষদ দলৰ পৰা আহ্বান জনাইছোঁ। আপোনালোকৰ স্থিতি গোটেই বি টি আই ডি অল বি টি আই ডিত আমাৰ তাৰমানে এইটো স্থিতি এটা হৈ আছে আৰু আমি আহ্বান জনাইছোঁ এইটো দলৰ তৰফৰ পৰা। আপোনালোকে ভাবে যে যিটো নিৰ্বাচন আচৰণ বিধি ইয়াতে লাগু হৈ থকাৰ কাৰণে যি ধৰণৰ উন্নয়ন ইয়াতে হ'ব লাগিছিলে উন্নয়নত কি ধৰণৰ বাধাভাৱ কৈছে অলপ ক'ব নেকি? যেনেকৈ ধৰণৰ আজি আপোনালোকে গম পাইছে অৰুণোদয় আঁচনিৰ ফৰ্ম বেলেগ বেলেগ সমষ্টিবিলাকত বি টি ডিৰ বাহিৰত কিন্তু এইবিলাক অলৰেডি ডিষ্ট্ৰিবিউট হৈছে ছাবমিট হৈ আছে কিন্তু আমাৰ বি টি ডি অঞ্চলত সেইবিলাক কিন্তু হোৱা নাই আৰু সেইবিলাক কিন্তু বি টি ডি অঞ্চলত যিহেতুকে নিৰ্বাচনী আচৰণ বিধি এটা লাগি আছে তাৰ কাৰণে সেইবিলাক কিন্তু তেওঁলোকে ৰাখি থৈ দিছে। ৰাইজৰ আমি ৰাইজৰ স্বাৰ্থতে তাৰমানে অসম গণ পৰিষদ দলে তাৰমানে বি টি ডি অঞ্চলত যিটো তাৰমানে পৰিৱেশ সৃষ্টি হৈছে আৰু সেই পৰিৱেশৰ কাৰণে আমি যিহেতুকে আমি গণতন্ত্ৰ এখন ৰাজ্যত বাস কৰোঁ তাত যাতে আমি ডেভেলপমেণ্টটো যিটো আমাৰ প্ৰাপ্য এজন নাগৰিক হিচাপে আৰু সেইটোকে আমি তাৰমানে চৰকাৰক আহ্বান জনাইছোঁ যাতে নিৰ্বাচনটো খুব কম সময়ৰ ভিতৰত নিৰ্বাচন পাতি যাতে আৰু ৰাজ্যপালৰ শাসনটো যদি আৰু এক্সটেনশ্যন নকৰে তাকে আমি চৰকাৰক আহ্বান জনাইছোঁ আৰু।